জগন্নাথ হৈছে নতুন ভিডিঅ'ত য'ত আপোনালোকক 2020ৰ বাবে এটা নতুন সুখবৰ, যিখিনি নেকি ল'ৰা ছোৱালী আছে, অৰ্থাৎ যিসকলে নেকি টেকনিচিয়ান বা যিসকলে নেকি নাৰ্ছ শিকিব বিচাৰে ফ্ৰী কোৰ্চ হিচাপত, তো তেওঁলোকৰ বাবে এটা সুখবৰ আনিছোঁ ভিডিঅ'টোত। তো ভিডিঅ'টো আগবঢ়াইছোঁ, ভিডিঅ'টো আগবঢ়াৰ আগতে কৈ দিছোঁ এই ভিডিঅ'টো লাইক আমি ৰাখিছোঁ 40টা, যাতে সকলোৱে পূৰণ কৰি দিয়ে। তো আহক ভিডিঅ'টো ফাৰ্ষ্ট অফ অল আৰম্ভ কৰি লওঁ, ক'ত কেনেকুৱা এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব লগতে কৈ দিছোঁ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত মেট্ৰিক পাছ লগতে হাই ছেকেণ্ডেৰী পাছ যদি আপোনালোকে কৰিছে, দুটা কম্পালচৰি নহয়, যদি মেট্ৰিক পাছ কৰিছে তথাপিও আবেদন কৰিব পাৰিব, লগতে যদিহে আপোনালোকে 12 পাছ কৰিছে তেওঁলোকেও আবেদন কৰিব পাৰিব। তো সম্পূৰ্ণ বিনামূলীয়া কোৰ্চ, তো কেনেকৈ আবেদন কৰিব পাৰিব, তো আহক ভিডিঅ'টো আৰম্ভ কৰি লওঁ। ইয়াত মেইনলি আমি দুটা কোৰ্চৰ বিষয়ে কথা পাতিম, য'ত নাম্বাৰ 1 যিটো কোৰ্চ আছে সেইটো জেনেৰেল ডিউটি এছিষ্টেণ্টৰ বাবে, এইটো অনলি ফৰ গাৰ্লছৰ বাবে কৈ দিছোঁ। তো অকল যিখিনি নেকি ল'ৰা অকল ছোৱালী যিখিনি আছে তেওঁলোকে অকল জেনেৰেল ডিউটি এছিষ্টেণ্টৰ বাবে আবেদন কৰিব পাৰিব। চাওক, জেনেৰেল ডিউটি এছিষ্টেণ্টটো এনেকুৱা হয় য'ত আপোনালোকক যিখিনি নেকি কি বুলি কয় নাৰ্ছতকৈ তলত সেইখিনি ছোৱালী সেইটো পোষ্ট হয় জেনেৰেল ডিউটি এছিষ্টেণ্ট। তো ইয়াত অকল ছোৱালীবিলাকে আবেদন কৰিব পাৰিব। ইয়াৰ যিটো কোৰ্চ অফ ডিউৰেশ্যন অৰ্থাৎ কিমান সময়সীমা আছে ইয়াত, অৰ্থাৎ ইয়াত 3 মাহৰ বাবে এই কোৰ্চটো আপোনালোকক শিকোৱা হ'ব সম্পূৰ্ণ বিনামূলীয়াকৈ। আৰু ইয়াত আপোনালোকে আসন যিখন নেকি টোটেল আসন থাকে, ইয়াত টোটেল 30টা ছিট আছে ইয়াত। তো ইয়াত শিক্ষাৰ যিখিনি নেকি অৰ্হতা, ইয়াত মেট্ৰিক পাছ হৈলে মেট্ৰিক পাছ বা যদিহে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে যিকোনো শাখাৰ পৰা অৰ্থাৎ যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব। ইয়াত বয়সৰ সীমা দিয়া আছে 18 বছৰৰ পৰা আৰম্ভ কৰি 30 বছৰৰ বয়সৰ যিখিনি নেকি ছোৱালী আছে তেওঁলোকে, অৰ্থাৎ 30 বছৰ বয়সৰলৈকে যিখিনি নেকি মহিলা আছে তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব। তো ইয়াৰ যিটো ফ্ৰী গভৰ্ণমেণ্ট কোৰ্চ 2020ৰ বাবে হয়, ইয়াত মেল ফিমেল দুটা আবেদন কৰিব পাৰিব। এতিয়া নেক্সট আমি কথা পাতিম যিখিনি নেকি ল'ৰাৰ বাবে, অৰ্থাৎ যিটো নেক্সট যিটো কোৰ্চৰ নাম উল্লেখ কৰিছে, ইয়াত ব্লাড বেংক টেকনিচিয়ান হয়, ইয়াত ছাত্ৰৰ বাবে আবেদন কৰিব পাৰিব, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব পাৰিব। মেইনলি যিখিনি নেকি ল'ৰা আছে তেওঁলোকক কৈ দিছোঁ, অৰ্থাৎ ব্লাড বেংক টেকনিচিয়ানত তেওঁলোকে আবেদন কৰিব পাৰিব। ইয়াত মুঠ সময়সীমা দিয়া আছে 1 বছৰ, অৰ্থাৎ 1 বছৰলৈকে আপোনালোকক প্ৰশিক্ষণ দিয়া হ'ব। আৰু ইয়াত যিখন নেকি মুঠ আসন 30টাই থাকিব, 30খন আসন থাকিব ইয়াত। আৰু ইয়াৰ যিটো শিক্ষাৰ অৰ্হতা, ইয়াত আপোনালোকক বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, য'ত আপোনালোকে বিজ্ঞান শাখাৰ পৰা হোৱাটো কম্পালচৰি, অৰ্থাৎ ছায়েঞ্চ ষ্ট্ৰীমৰ পৰা যদিহে আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে এই যিটো টেকনিচিয়ান পোষ্ট আছে তাত আবেদন কৰি আপোনালোকে এই প্ৰশিক্ষণ কেন্দ্ৰত সম্পূৰ্ণ বিনামূলীয়াকৈ প্ৰশিক্ষণ ল'ব পাৰে 1 বছৰৰ বাবে। তো ইয়াত যিটো এডমিশ্যন ফিজেই হওক বা মাহিলী ফিজেই হওক বা এপ্লিকেশ্যন ফিজেই হওক, ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ এডমিশ্যন ফিজ কোনো ধৰণৰ নাই, ইয়াত সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকক প্ৰশিক্ষণ দিয়া হ'ব। লগতে যিটো নেকি বাছনি পৰীক্ষা, অৰ্থাৎ বাছনি যিটো প্ৰক্ৰিয়া সেইটো আপোনালোকৰ মেৰিট বেচিছত হ'ব। আপোনালোকে যিখিনি নেকি ডকুমেণ্টছ তেওঁলোকক দিয়ে তাতে আপোনালোকৰ মেট্ৰিকৰে হওক বা হাই ছেকেণ্ডেৰী হওক তাতে কেনেকুৱা মাৰ্কছ পাইছিল, আপোনালোকৰ মেট্ৰিক হাই ছেকেণ্ডেৰী কেনেকুৱা পাৰফৰ্মেঞ্চ সকলোবিলাক চাই লৈ আপোনালোকক ছিলেক্ট কৰা হ'ব। ইয়াৰ যিটো আবেদন প্ৰক্ৰিয়া সেইটো হ'ব অফলাইন, অৰ্থাৎ আপোনালোকে পোষ্টৰ যোগে বা আপোনালোকে নিজে হাতেৰে গৈ যিটো মঙ্গলদৈ ইছলামপুৰ চক নিয়াৰ বন্ধন বেংকত যদি আছে এড্ৰেছটো মই দি দিছোঁ, ঠিকনাটো ডেছক্ৰিপশ্যন অফিচৰ পাই যাব। এই ঠিকনাটোত আপোনালোকে নিজে গৈও প্ৰেৰণ কৰিব পাৰে নতুবা আপোনালোকে পোষ্টৰ যোগে প্ৰেৰণ কৰিব পাৰে। এই যিটো প্ৰশিক্ষণ কেন্দ্ৰটোৰ নাম, সেই প্ৰশিক্ষণ কেন্দ্ৰটো হৈছে আপোনালোকে দ্য ছ'চিয়েল ফাউণ্ডেশ্যন, অৰ্থাৎ ছ'চিয়েল ফাউণ্ডেশ্যন নামৰ এটা প্ৰশিক্ষণ কেন্দ্ৰ আছে যেতিয়া এই যিটো প্ৰশিক্ষণ কেন্দ্ৰ চলাইছে। আৰু ইয়াত আপোনালোকৰ সকলো ধৰণৰ ল'ৰা ছোৱালীকে সম্পূৰ্ণ বিনামূলীয়াকৈ 1 বছৰৰ বাবে লগতে 3 মাহৰ বাবে আপোনালোকক প্ৰশিক্ষণ দিয়া হ'ব। ইয়াৰ যিটো আবেদনৰ তাৰিখ সেইটো 12 ফেব্ৰুৱাৰী 2020ত সমাপ্ত হ'ব, অৰ্থাৎ ইতিমধ্যে এই যিটো আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। তো 12 ফেব্ৰুৱাৰী 2020ত আপোনালোকৰ আবেদন প্ৰক্ৰিয়া একদম সমাপ্ত হ'ব, গতিকে সোনকালে কৰক, আজি 3 তাৰিখ হ'ল। লগতে যোগাযোগ কৰাৰ নম্বৰো দিয়া আছে, আপোনালোকে ঘৰতে বহি ফোন কৰিব পাৰে কি প্ৰক্ৰিয়া আছে বা কেনেকৈ কি কৰা হ'ব সকলোবিলাক। এই যিটো এটা নম্বৰ দুটা নম্বৰ দিয়া আছে, যিকোনো এটা নম্বৰত কল কৰিলে আপোনালোকে ইনফৰ্মেশ্যন ল'ব পাৰিব। এই প্ৰচেছটোৰ দ্বাৰা আপোনালোকে ইজিলি আপোনালোকে এই যিটো ব্লাড বেংক টেকনিচিয়ান লগতে যিটো নেকি জেনেৰেল ডিউটি এছিষ্টেণ্ট আছে এই দুটা পদত আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ কোৰ্চ কৰি আপোনালোকে চৰকাৰী সুবিধাসমূহ ল'ব পাৰে। অৰ্থাৎ চৰকাৰী সুবিধা বুলি কোৱাৰ লগে লগে যদিহে আপোনালোকৰ ব্লাড বেংক টেকনিচিয়ানৰ চাৰ্টিফিকেট আছে, অৰ্থাৎ ডিপ্ল'মা যদিহে আছে, বা ছোৱালীবিলাকৰ কাৰণে যদিহে জেনেৰেল ডিউটি এছিষ্টেণ্টৰ ডিপ্ল'মা আছে, তেতিয়াহ'লে আপোনালোকে ইজিলি যিখিনি নেকি গভৰ্ণমেণ্ট অৰ্গেনাইজেশ্যন বা গভৰ্ণমেণ্ট যিখিনি নেকি হস্পিটেল আছে তাতে আপোনালোকে ইজিলি পোষ্টিং পাই যাব। তো বহুত ভাল সুবিধা। আৰু লগতে আটাইতকৈ ইয়াত এটা ভাল সুবিধা হৈছে যে ইয়াত আপোনালোকৰ কোনো ধৰণৰ ফিজ নালাগে, এডমিশ্যন ফিজ হওক বা এপ্লিকেশ্যন ফিজে হওক বা আপোনালোকৰ মান্থলি ফিজে হওক সকলো ধৰণৰ বিনামূলীয়া দিয়া আছে। মাত্ৰ আপোনালোকে থকা খোৱাখিনি আপোনালোকৰ নিজৰ, বাকী যিখিনি নেকি প্ৰশিক্ষণ কেন্দ্ৰত লাগতিয়াল বস্তু সকলোবিলাক সম্পূৰ্ণ বিনামূলীয়া দিয়া হ'ব যদিহে আপোনালোকে ছিলেক্ট হয়। তো ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি কিবা কথা জানিব লাগে এই যিটো অৰ্গেনাইজ বা এই যিটো প্ৰশিক্ষণ কেন্দ্ৰৰ বিষয়ে তেতিয়াহ'লে আপোনালোকে এই যিটো তলত দিয়া নাম্বাৰ দুটা আছে
এই দুটা নাম্বার আপনাদের কন্টেক্ট করবেন, ডেসক্রিপশন বক্সতো পাই যাব। তো সোনকাল করক, 12 ফেব্রুয়ারি হয়েছে লাস্ট ডেট।